ভাৰতবৰ্ষৰ দ্বিতীয়খন প্ৰাচীন লিভিং চিটি হৈছে গুৱাহাটী। গুৱাহাটীবাসী খুবেই সৌভাগ্যশালী যে অসমৰ ঘৰে বাৰী পাহাৰে পৰ্বতে যিমানবোৰ ঔষধি গুণসম্পন্ন ফ্ৰেছ বা তাজা শাক পাচলি নাইবা আন সামগ্ৰী যিবোৰ আমি খাদ্য হিচাপে ব্যৱহাৰ কৰোঁ সেইবোৰ পোৱা যায়, সেইবোৰ বেলতলা বজাৰত উপলব্ধ। নিতৌ জনগোষ্ঠীয় বাই ভনীসকলে সেইবোৰ আমাৰ ওচৰলৈ কঢ়িয়াই আনে। মই এই মুহূৰ্তত শাক পাচলিবোৰৰ নাম ক'ব খোজা নাই, কিয়নো আপুনি ভিজুৱেলটো দেখিলেই গম পাব যে সেই যে শাক পাচলিবোৰ সেইবোৰ আমাৰ সৰুকালৰ পূৰ্বপুৰুষৰ পৰা চলি অহা পৰম্পৰাগত খাদ্য সামগ্ৰীৰ অন্যতম প্ৰয়োজনীয় বস্তুবোৰ। এই বস্তুবোৰ যদিহে আমি নিতৌ খাওঁ তেতিয়াহ'লে আমাৰ স্বাস্থ্য নিঃসন্দেহে ভালেই থাকিব। ই হোটেল বা ৰেষ্টুৰেণ্ট খাদ্যতকৈ বহু গুণে ভাল।